হ্যালো স্টুডেন্টস ওয়েলকাম টু মাই ক্লাস আমি স্টার্ট কৰিম সায়েন্সর অধ্যায় ওয়ান রাসায়নিক বিক্রিয়া আৰু সমীকরণ ইয়ার প্রশ্ন উত্তর প্রাকভিত্তিক প্রশ্ন উত্তর কৰাৰ আগতে কেটামান জানিবলগিয়া কথাবিলা আমি জানি লো আহা ষ্টুডেণ্টছ আমি ইয়াতে যিখিনি আলোচনা কৰিম সেইখিনি তোমালোকে ধুনীয়াকৈ নটচ কৰি পেলাই ভালকৈ পঢ়ি ল'বা যাতে মনত থাকে আৰু পিছত অনুশীলনীবিলাক কৰোঁতে যাতে তোমালোকৰ অসুবিধা নহয় ধুনীয়াকৈ যাতে বুজি পোৱা ঠিক আছে ত' আমি প্ৰথমতে আমি বুজিম ৰাসায়নিক বিক্ৰিয়ানো কাক কয় ত' দুই বা ততধিক পদাৰ্থই ৰাসায়নিকভাৱে মিলিত হৈ ভিন্ন ভৌতিক বা ৰাসায়নিক ধৰ্মবিশিষ্ট নতুন পদাৰ্থৰ সৃষ্টি কৰা প্ৰক্ৰিয়াটোকে ৰাসায়নিক বিক্ৰিয়া বোলা হয় এইবাৰ আমি লৈছোঁ ভৰৰ নিত্যতা সূত্ৰ ক্লাছ নাইনত এইবিলাক পাইছিলা তো আমি ইয়াতে এটা রাসায়নিক বিক্রিয়ার বিক্রিয়াজাত পদার্থর মৌলব মুঠ ভর বিক্রিয়ক পদার্থর মৌলব মুঠ ভর সমান তো রাসায়নিক সংকেত এতিয়া রাসায়নিক সংকেতনো কি কোনো এটা যৌগর রাসায়নিক সংকেত হল সংশ্লিষ্ট যৌগটোৰ গঠনের সক্রিয় উপস্থাপন তো আমি এটা যৌগক য আমি উপস্থাপন করল ৰাসায়নিক সংকেত যেনে হ'ল যেনে আমি ধৰি লৈছোঁ পানীৰ পানীৰ ৰাসায়নিক সংকেতটো কি এইচ টু অ' হয়নে সেইটোৱে গ'ল ৰাসায়নিক সংকেত পানীৰ এতিয়া বিক্ৰীয়ক পদাৰ্থ যিবোৰ পদাৰ্থই ৰাসায়নিক বিক্ৰিয়াত প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰে অথবা বিক্ৰিয়াৰ আৰম্ভণিতে উপস্থিত থাকে সেইবিলাক পদাৰ্থক বিক্ৰীয়ক পদাৰ্থ বুলি কোৱা যায় বিক্ৰিয়াজাত পদাৰ্থ ৰাসায়নিক বিক্ৰিয়া এটাৰ ফলাফলস্বৰূপে গঠন হোৱা নতুন পদাৰ্থসমূহক আমি বিক্ৰিয়াজাত পদাৰ্থ বুলি কওঁ কাৰ্বন আৰু অক্সিজেন ৰিয়েকশ্যন হৈ পেলাই বিক্ৰিয়াৰ ফলত কি উৎপন্ন হৈছে কাৰ্বন ডাই অক্সাইডটো কাৰ্বন ডাই অক্সাইডটো গ'ল বিক্ৰিয়াজাত পদাৰ্থ কাৰ্বন আৰু অক্সিজেনটো যিটো কাঢ়চিনৰ আমি বাওঁফালে লিখোঁ সেইটো হ'ব বিক্ৰিয়ক পদাৰ্থ ঠিক আছে তো শব্দ সমীকৰণটো আমি জানিব লাগে তো শব্দ সমীকৰণ এটাই বিক্ৰীয়কৰ বিক্ৰিয়াজাত পদাৰ্থলৈ হোৱা পৰিৱৰ্তন এডাল কাঢ়চিনেৰে দেখুৱায় যেনে মেগনেছিয়াম প্লাছ অক্সিজেন কাৰচিনেৰে দেখুওৱা গৈছে মেগনেছিয়াম আৰু অক্সিজেন মিলি কি হৈ যাব বিক্ৰিয়া হয় ৰাসায়নিক বিক্ৰিয়া হয় মেগনেছিয়াম অক্সাইড উৎপন্ন হ'ব ত' মেগনেছিয়াম আৰু অক্সিজেন হৈ গ'ল বিক্ৰিয়ক পদাৰ্থ আৰু যিটো উৎপন্ন হ'ল মেগনেছিয়াম অক্সাইড নতুন পদাৰ্থ এটা তাক কোৱা যাব বিক্ৰিয়াজাত পদাৰ্থ ঠিক আছে ৰাসায়নিক সমীকৰণ বিক্ৰীয়ক বিক্ৰিয়াজাত পদাৰ্থ আৰু সিহঁতৰ ভৌতিক অৱস্থাক সাংকেতিক ৰূপত উপস্থাপন কৰা এটি পদ্ধতি হৈ গ'ল ৰাসায়নিক সমীকৰণ যেনে মেগনেছিয়াম আৰু অক্সিজেনৰ ৰাসায়নিক বিক্ৰিয়াটোক আমি মেগনেছিয়াম প্লাছ অক্সিজেন বুলি এনেকৈ লিখিম আৰু কাৰচিনেৰে আমি বুজাম যে মেগনেছিয়াম অক্সাইড উৎপন্ন হৈছে ত' এইটোৱে হৈ গ'ল এটা ৰাসায়নিক সমীকৰণ ঠিক আছে ত' এই সমীকৰণটো সন্তুলিত নহয় সন্তুলিত সমীকৰণটো অকণমান সময় পিছত আমি পাম সন্তুলিত ৰাসায়নিক সমীকৰণ যিটো ৰাসায়নিক সমীকৰণত বিক্ৰীয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ প্ৰতিবিধ মৌলৰ পৰমাণুৰ সংখ্যা একে হয় তাক সন্তুলিত ৰাসায়নিক সমীকৰণ কোৱা হয় অকণমান আগতে আমি চাইছিলোঁ মেগনেছিয়াম আৰু অক্সিজেন মেগনেছিয়াম অক্সাইড উৎপন্ন হৈছিলে দুইফালে কাৰ্ছিনৰ দুইফালে মেগনেছিয়াম আৰু অক্সিজেনৰ সংখ্যাটো সমান নাছিলে তোমালোকে চাই ল'বা ইয়াত চোৱা আমি সমান কৰি দিছোঁ ইয়াতে দুটা মেগনেছিয়াম আৰু অক্সিজেনৰ দুটা অ' টু মানে দুটা হয়নে ত' টু মেগনেছিয়াম অক্সাইড ত' মেগনেছিয়ামো দুটা হৈ গ'ল অক্সিজেনৰো দুটা হৈ গ'ল এইফালৰ লগত মিলি আছে হয়নে সোঁফালে যান আছে বাঁফালেও সিমানে মিলিয়েছে আকো জিংক প্লাস এইচ টু এইচও ফোর সালফিকে এসিড এই দুটা বিক্রিয়া হয় বিক্রিয়াজাত পদার্থ উৎপন্ন করেছে জিঙ্ক সালফেট জিঙ্ক আর এই সালফেট সালফেট আহি গেল আর হাইড্রোজেনটা বেলেগ হয়ে গেল হয়নে জিঙ্ক সালফেট প্লাস হাইড্রোজেন গ্যাস আমি পাল। তো ইয়াতে চাওয়া জিঙ্ক এটা আসে ইয়াতো এটা আছে সালফেট অনু এটা আসলে ইয়াতো এটাই আছে আর হাইড্রোজেন দুটা ইয়াতো হাইড্রোজেন দুটা মিলিয়েছে সোঁফালে আৰু বা ইয়াৰ বাওঁফালে যিমান আছে সোঁফালেও সিমান আছে ত' ভৌতিক অৱস্থাৰ বাবে লিখন ৰাসায়নিক সমীকৰণ এটা লিখোঁতে ভৌতিক অৱস্থাবিলাক আমি বুজাই দিয়াটো কেতিয়াবা প্ৰয়োজন হ'ব পাৰে প্ৰশ্নত তেনেকুৱা আহিব পাৰে ত' ৰাসায়নিক সমীকৰণ এটাক অধিক তথ্যপূৰ্ণ কৰিবলৈ বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থবোৰৰ ভৌতিক অৱস্থা সিহঁতৰ ৰাসায়নিক সংকেতৰ লগতে উল্লেখ কৰা হয় যেনে গোটাটোক এছ বুলি লিখিম জুলীয়াটোক এল বুলি লিখিম গেছটোক জি বুলি লিখিম আৰু জলীয় দ্ৰব্যক জুলীয়া নহয় মানে জলীয় দ্ৰৱ তাক আমি এ কিউ বুলি লিখিম ঠিক আছে তো ইয়াতে চোৱা এটা উদাহৰণ লৈছোঁ কেলচিয়াম অক্সাইড যিটো গোটা অৱস্থাত পোৱা যায় সেইকাৰণে এছ লিখা গৈছে আৰু এইচ টু অ' পানী পানীটোক আমি জুলীয়া অৱস্থাত পাওঁ সেইকাৰণে এল লিখা গৈছে আৰু কেলচিয়াম হাইড্ৰ অক্সাইড চি এ অ' এইচ টু কেলচিয়াম হাইড্ৰক্সাইড এইটো হৈ গ'ল জলীয় দ্ৰব্য ঠিক আছে তো সেইকাৰণে একো আছিল এ কিউ লিখা হৈছে ঠিক আছে তো এইধৰণে আমি ৰাসায়নিক সমীকৰণটোক আৰু অৰ্থপূৰ্ণ কৰি দিব পাৰোঁ ঠিক আছে এইকেইটা আমি ভৌতিক অৱস্থাকেইটা লিখি ইয়াতে এটা ইম্পৰ্টেণ্ট প্ৰশ্ন এটা আমি লৈ লৈছোঁ ৰাসায়নিক বিক্ৰিয়া ঘটিছেনে নাই কেনেকৈ জানিব পাৰি ত' উত্তৰটো হৈ গ'ল এইটো তলৰ যিকোনো এটা ঘটনা ঘটিলেই ৰাসায়নিক বিক্ৰিয়া ঘটা বুলি ক'ব পাৰি যেনে চারিওটা আমি লিখব লাগবে অবস্থার পরিবর্তন রঙর পরিবর্তন গ্যাসর উৎপত্তি উষ্ণতার পরিবর্তন এটাই স্টুডেন্টস আমি রাসায়নিক বিক্রিয়ার প্রকার কেটা আলোচনা করি বিভিন্ন প্ৰকাৰৰ রাসায়নিক বিক্রিয়া আছে আমি নামৰ সহ উদাহরণ লৈ আমি বুঝবলে চেষ্টা কৰিম ঠিক আছে তো প্ৰথমতে আমি সংযোজন বিক্ৰিয়া বুলি কোম্পানি কম্বিনেশন রিয়েকশন যি রাসায়নিক বিক্ৰিয়াত দুই বা তাতোধিক বিক্রিয় পদার্থ লোক হয় মাত্ৰ এটা বিক্ৰিয়াজাত পদাৰ্থ হয় হয় তাক সংযোজন বিক্ৰিয়া বোলে সংযোজন মানে মিলি যোৱা ঠিক আছে যেনে কেলচিয়াম অক্সাইড প্লাছ এইচ টু অ' কেলচিয়াম অক্সাইড প্লাছ এইচ টু অ' মানে ৱাটাৰ পানী তো এই দুটা মিলি মিলি কি হৈছে কেলচিয়াম হাইড্ৰ অক্সাইড হৈছে চি এ অ' এইচ টু ঠিক আছে আকৌ হাইড্ৰজেনৰ দুটা অনু প্লাছ অক্সিজেন অনু লগ লগ লাগি কি হৈছে দুটা এইচ টু অ' অনু হৈছে তাৰমানে দুটা পানীৰ অনু কোৱা গৈছে ঠিক আছে দুটা আছিলে ইয়াতে ইয়াতে এটা ইয়াতে দুটা আছিলে ইয়াত এটা কাৰ্বন আৰু অক্সিজেন কাৰ্বন আৰু অক্সিজেন গেছ মিলিকি হৈছে কাৰ্বন ডাই অক্সাইড হৈছে ইয়াত দুটা আছিলে ইয়াত এটা হৈ গ'ল এই ধৰণে দুটা বা তাতোধিক বিক্ৰিয় পদাৰ্থ লগ হৈ মাত্ৰ এটা বিক্ৰিয়াজাত পদাৰ্থ এই কাৰ্ছিনৰ সোঁফালে থকাবিলাকক বিক্ৰিয়াজাত পদাৰ্থ বুলি কোৱা যায় সেইকাৰণে এটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হ'লে তাক সংযোজন বিক্ৰিয়া বোলা হয় ঠিক আছে এইবাৰ আমি লৈছোঁ বিয়োজন বিক্ৰিয়া দুই নম্বৰটো ডিকম্পজিশ্যন ৰিয়েকশ্যন যি ৰাসায়নিক বিক্ৰিয়াত এটা যৌগ তাপ প্ৰয়োগৰ ফলত দুই বা ততোধিক বিক্ৰিয়াজাত পদাৰ্থলৈ ভাঙি যায় ঠিক আছে সেইবোৰ বিক্ৰিয়াক বিয়োজন বিক্ৰিয়া বোলা হয় ত' আগত আছিলে সংযোজন বিক্ৰিয়া হয়নে দুটা বা তাতোধিকৰ পৰা এটা উৎপন্ন হয় ইয়াত কৈছে এটাৰ পৰা দুটা বা তাতোধিক বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় ত' তেনেকুৱাবিলাকক বিয়োজন বিক্ৰিয়া বোলা হয় ত' ইয়াত চোৱাচোন আইৰণ ছালফেট এ ভি এছ অ' ফ'ৰ ইয়াতে দুটা লোৱা হৈছে তা প্ৰয়োগ কৰাৰ ফলত আইৰন অক্সাইড হৈছে এ ভি টু অ' থ্ৰী প্লাছ ছালফাৰ ডাই অক্সাইড প্লাছ ছালফাৰ ট্ৰাই অক্সাইড এই তিনিটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে ইয়াত চোৱাচোন কেলচিয়াম কাৰ্বনেট চি এ চি অ' থ্ৰিৰ পৰা কি ওলাইছে কেলচিয়াম অক্সাইড হৈছে প্লাছ কাৰ্বন ডাই অক্সাইড হৈছে ইয়াত দুটা বিক্ৰিয়াজাত পদাৰ্থ পোৱা গৈছে এইটো হৈ গ'ল বিয়োজন বিক্ৰিয়া এটাৰ পৰা দুই বা ততোধিক বিক্ৰিয়াজাত পদাৰ্থ পোৱা যাব হয়নে এতিয়া আমি আহিম তিনি নম্বৰলৈ তাপবৰ্জী বিক্ৰিয়া একজ'থাৰ্মিক ৰিয়েকশ্যন যিবোৰ ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ লগতে তাপৰো উদ্ভৱ হয় সেইবোৰক বি তাপৰ্জী ৰাসায়নিক বিক্ৰিয়া বোলা হয় তাৰমানে বিক্ৰিয়া এটাতো বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হ'বই তাৰ লগত যদি তাপ উৎপন্ন হয় তেনেহ'লে তাক আমি কি বুলি ক'ম তাপবৰ্জী বিক্ৰিয়া বুলি ক'ম যেনে প্রাকৃতিক গ্যাসের দহন যে মিথেন প্রাকৃতিক গ্যাস এটা এইচ ফোর মিথেন গ্যাস হয় তাক যদি আমি দহন করো দহন মানে অক্সিজেন লাগবে জ্বলাবলে হলে দহন মানে জ্বলা তো অক্সিজেন জ্বলো হয় কি কি উৎপন্ন হয়েছে চাওয়া ইস্তাতে কার্বন ডাইঅক্সাইড আর ইয়াতে এইচ টু ও অর্থাৎ পানি জি দিয়া হয়েছে গ্যাস অর্থাৎ এই জলীয় বাষ্প উৎপন্ন হব লগতে তাপ উৎপন্ন হব ঠিক আছে তো এই উদাহরণটা তোমালকে এনেকৈ মনত রাখবা প্রত্যেকটা বিক্রিয়ার কারণে তো ইয়াতে আমি দুটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ ল'ম প্ৰথমটো আমি লৈছোঁ তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়াৰ তিনিটা উদাহৰণ লিখা ত' তাপবৰ্জী অৰ্থাৎ য'ত তাপ উৎপন্ন হ'ব যিটো বিক্ৰিয়াত তাপ উৎপন্ন হ'ব হয়নে ত' উত্তৰত আমি লিখিম প্ৰাকৃতিক গেছৰ দহন ছখন তিনি নম্বৰ দিম বনস্পতি জাত দ্ৰব্যৰ পচন সাৰলৈ হোৱা পৰিৱৰ্তন ঠিক আছে তাৰপিছত আমি লৈছোঁ ছখনত হোৱা ৰাসায়নিক বিক্ৰিয়াটোৰ সন্তুলিত সমীকৰণটো লিখা এইটো তাপবৰ্জী নে তাপগ্ৰাহী ৰাসায়নিক বিক্ৰিয়া ত' ছখনটোতো অকণমান আগতে পালোঁৱেই তাপবৰ্জী ৰাসায়নিক বিক্ৰিয়া বুলি নহয় জানো তো ছখনত হোৱা ৰাসায়নিক সম বিক্ৰিয়াটো হৈ গ'ল এইটো চি ছিক্স এইচ টুৱেল্ভ অ' ছিক্স অৰ্থাৎ গ্লুক'জ এইটো কেইটা লিখিবও পাৰা নে লিখিবও পাৰা লিখিলে বেছি ভাল হয় ত' এইটো জলীয় দ্ৰব্য গ্লুক'জৰ জলীয় দ্ৰব্য প্লাছ অক্সিজেনৰ ছটা অনু এইটো জলীয় দ্ৰব্য প্লাছ এইচ টু অ' অৰ্থাৎ পানীৰ ছটা অনু ল'ম আমি ছিক্স এইচ টু অ' লিকুইড এইটো এল তৰল পদাৰ্থ তো ইয়াতে আমি কি হ'ব ইয়াতে ছিক্স কাৰ্বন ডাই অক্সাইড আমি পাম টুৱেলভ এইচ টু অ' পাম টুৱেলভ এইচ টু অ' পাম আমি লগতে কি উৎপন্ন হ'ব শক্তি উৎপন্ন হ'ব শক্তি মানে তাপ তাপ উৎপন্ন হ'ব ঠিক আছে এইটো হৈ গ'ল ছখনত ব্যৱহাৰ হোৱা বিক্ৰিয়া ইয়াৰ পৰা লৈ এনেকৈ এইফালে লিখিবলৈ ঠাই নাই সেইকাৰণে তলত লিখি দিয়া হৈছে ঠিক আছে যিহেতু এই বিক্ৰিয়াটোত বিক্ৰিয়াজাত পদাৰ্থৰ লগতে শক্তি উৎপন্ন হৈছে শক্তি উৎপন্ন হৈছে গতিকে ছখন তাপবৰ্জী বিক্ৰিয়া এতিয়া আমি আহিলোঁ চাৰি নম্বৰ তাপগ্ৰাহী বিক্ৰিয়া অন্য এক ধৰণৰ বিক্ৰিয়া ৰাসায়নিক বিক্ৰিয়া যাক আমি এণ্ডথাৰ্মিক কেমিকেল ৰিয়েকশ্যন বুলি কওঁ ইংলিছত ত' যিবোৰ ৰাসায়নিক বিক্ৰিয়াত শক্তি শোষিত হয় আগতে উৎপন্ন হৈছিলে এইবাৰ শোষিত হ'ব শোষণ হ'ব তেনেবোৰ বিক্ৰিয়া তাপগ্ৰাহী বিক্ৰিয়া বোলে যেনে চিলভাৰ ব্ৰমাইড এ জি বি আৰ দুটা অনুলোৱা হৈছে এইটো যিহেতু এছ লিখা হৈছে মানে এইটো গোটা অৱস্থাত পোৱা যাব সূৰ্যৰ পোহৰ সূৰ্যৰ পোহৰতহে এই বিক্ৰিয়া হ'ব ঠিক আছে সূৰ্যৰ পোহৰটো অৰ্থাৎ তাপটো ইয়াতে শোষিত হ'ব তো আমি পাম দুটা চিলভাৰ আৰু ব্ৰমিন এইটো গেছ হয় ব্ৰমিন এটা গেছ হয় ঠিক আছে ত' এইটো হৈ গ'ল তাপগ্ৰাহী বিক্ৰিয়াৰ উদাহৰণ সন্তুলিত কৰি লিখি দিয়া হৈছে পাঁচ নম্বৰটো লৈছোঁ আমি তাপ বিয়োজন বিক্ৰিয়া থাৰ্মেল ডিকম্পজিশ্যন ত' যেতিয়া এটা বিয়োজন বিক্ৰিয়া তাপ প্ৰয়োগ কৰি ঘটোৱা হয় তাক তাপীয় বিয়োজন বিক্ৰিয়া কোৱা হয় বিয়োজন বিক্ৰিয়া সংযোজন বিক্ৰিয়াৰ পিছতে আমি বিয়োজন বিক্ৰিয়া পাইছিলোঁ হয়নে যদি কোনোবা এটা বিয়োজন বিক্ৰিয়া তাপ প্ৰয়োগ কৰিহে ঘটোৱা হয় তাক আমি তাপীয় বিয়োজন বিক্ৰিয়া বুলি ক'ম ঠিক আছে যেনে কেলচিয়াম কাৰ্বনেট ইয়াক আমি তাপ দিলেহে বিক্ৰিয়াটো হ'ব এইটো কি বিক্ৰিয়া হৈ পেলাই কি কি বিয়োজিত হৈ যাব দুটা ইয়াতে সৃষ্টি হৈছে বিক্ৰিয়াজাত পদাৰ্থ এটা হৈ গ'ল কেলচিয়াম অক্সাইড আৰু এটা হৈ গ'ল কাৰ্বন ডাই অক্সাইড ঠিক আছে ত' বিয়োজন বিক্ৰিয়া কেইবা ধৰণেও হয় নেক্সটটো আমি পাইছোঁ বিদ্যুৎ বিশ্লেষণ বিয়োজন বিক্ৰিয়া ইলেক্ট্ৰ'লাইটিক ডিকম্পজিশ্যন ৰিয়েকশ্যন যেতিয়া এটা বিয়োজন বিক্ৰিয়া বিদ্যুৎ প্ৰৱাহৰ দ্বাৰা ঘটোৱা হয় তাক বিদ্যুৎ বিশ্লেষণ বিয়োজন বিক্ৰিয়া কোৱা হয় ঠিক আছে বিদ্যুৎ প্ৰৱাহ ঘটাইহে এই বিক্ৰিয়াটো আমি ঘটাব পাৰোঁ যেনে পানীৰ পৰা যদি আমাক অক্সিজেন লাগে বা হাইড্ৰজেন লাগে তেনেহ'লে এইচ টু অ'টোক আমি সহজতে ভাঙিব নোৱাৰোঁ ইয়াৰ মাজেদি বিদ্যুৎ চালিত কৰিব লাগিব বিদ্যুৎ প্ৰৱাহ ঘটালে হাইড্ৰজেন আৰু অক্সিজেন পৃথক পৃথক হৈ যাব দেখিছা এটাৰ পৰা ইয়াত দুটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে ঠিক সেইধৰণে তৃতীয় ধৰণটো হৈ গ'ল আলোক বিয়োজন বিক্ৰিয়া ত' ফটো ডিকম্পজিশ্যন যেতিয়া এটা বিয়োজন বিক্ৰিয়া সূৰ্যৰ পোহৰত সংঘটিত হয় সূৰ্যৰ পোহৰতহে হ'ব লাগিব তাকে আলোক বিয়োজন বিক্ৰিয়া বোলে যেনে চিলভাৰ ক্লৰাইড দুটা অনলোৱা হৈছে সূৰ্যৰ পোহৰ হ'ব সূৰ্যৰ পোহৰ দিব লাগিব সূৰ্যৰ পোহৰত থৈ দিলে এইটো কি উৎপন্ন হ'ব চিলভাৰ আৰু ক্লৰিন আমি গেছ পাম ক্লৰিন গেছ পাম চিলভাৰটো চলিড গোটা হ'ব তো আমি অন্য এক ধৰণলৈ আহিলোঁ আঠ নম্বৰত অপসৰণ বা প্ৰতিষ্ঠাপন বিক্ৰিয়া ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যিবোৰ বিক্ৰিয়াত এটা মৌলই আন এটা মৌলক তাৰ যৌগ এটাৰ পৰা অপসাৰিত কৰে তেনেবোৰ বিক্ৰিয়াক অপহৰণ বা প্ৰতিষ্ঠাপন বিক্ৰিয়া বোলে যেনে আইৰণ এফ ই প্লাছ কপাৰ ছালফেট ঠিক আছে এই দুটা বিক্ৰিয়া হয় কি হৈছে চোৱাচোন ইয়াতে আইৰণ আছিলে ইয়াত হৈ গ'ল আইৰণ ছালফেট আৰু কপাৰটো কপাৰ ছালফেটৰ লগত আছিলে নহয় জানো কপাৰটো পৃথক হৈ গ'ল তাৰমানে কপাৰতকৈ আইৰণটো বেছি সক্ৰিয় সেইকাৰণে কপাৰটোক খেদি পঠিয়ালে আৰু নিজে ছালফেটক লৈ ল'লে এনেকুৱাটোক কোৱা যায় অপসাৰণ কৰা কপাৰক আইৰনে কি কৰিলে অপসাৰিত কৰিলে ঠিক আছে ত' ইয়াত লিখি দিছোঁ এই বিক্ৰিয়াত আইৰণে কপাৰ ছালফেট দ্ৰব্যটোৰ পৰা কপাৰ মৌলটোক অপসাৰিত কৰিছে অৰ্থাৎ খেদি পঠিয়াইছে তো এইটোৱে হৈ গ'ল অপসাৰণ বা প্ৰতিষ্ঠাপন বিক্ৰিয়া এইবাৰ আমি লৈছোঁ দি অপহৰণ বিক্ৰিয়া দি মানে দুটা ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যিবোৰ বিক্ৰিয়াত দুটা বিক্ৰিয়কৰ দুটা বেলেগ বেলেগ পৰমাণু বা পৰমাণুৰ থোপ আয়নো হ'ব পাৰে আয়নৰ পৰস্পৰৰ লগত স্থান বিনিময় ঘটে সেইবোৰ বিক্ৰিয়াক দি অপহৰণ বিক্ৰিয়া বোলে ত' যিবোৰ বিক্ৰিয়াত দুটা বিক্ৰিয়কৰ দুটা বেলেগ বেলেগ পৰমাণু বা পৰমাণুৰ থোপৰ পৰস্পৰৰ লগত স্থান বিনিময় ঘটে স্থানটো বিনিময় ঘটিব বোলে তোৰ জেগাত মই যাওঁ মোৰ ঠাইত তই আহ সেইধৰণে সেইবোৰ বিক্ৰিয়াক দি অপহৰণ বিক্ৰিয়া বোলে যেনে ইয়াত চাওঁ ছ'ডিয়াম ছালফেট এন এ টু এছ অ' ফ'ৰ বেৰিয়াম ক্ল'ৰাইড বি এ চি এল টু বিক্ৰিয়া হৈ পেলাই কি হৈছে চোৱা বেৰিয়াম ছালফেট হৈ গ'ল বেৰিয়াম ক্ল'ৰাইড আছিলে বেৰিয়ামটো ছালফেটৰ সৈতে লগ হ'ল বেৰিয়াম ছালফেট হৈ গ'ল আৰু ইফালে ছ'ডিয়াম চালফেট আছিল নহয় জানো ত' ছ'ডিয়াম ক্লৰাইড হৈ গ'ল ঠিক আছে সমীকৰণটো সন্তুলিত কৰা গৈছে তোমালোকে চাই ল'ব ভালকৈ এতিয়া আমি লৈছোঁ দহ নম্বৰত অধক্ষেপন বিক্ৰিয়া প্ৰিচিপিটেশ্যন ৰিয়েকশ্যন যি বিক্ৰিয়াত অধক্ষেপ উৎপন্ন হয় সেই বিক্ৰিয়াত অধক্ষেপন বিক্ৰিয়া বোলে অধক্ষেপননো কি অকণমান সময়ৰ পিছত আমি আলোচনা কৰিম তো অধক্ষেপ উৎপন্ন হোৱা বিক্ৰিয়াটোক আমি অধক্ষেপন বিক্ৰিয়া বুলি কওঁ যেনে ছ'ডিয়াম ছালফেট আৰু বেৰিয়াম ক্ল'ৰাইড যেতিয়া বিক্ৰিয়া হয় বেৰিয়াম ছালফেট আৰু ছ'ডিয়াম ক্লৰাইড উৎপন্ন হয়নে ইয়াত বেৰিয়াম ছালফেটটো অদ্ৰৱনীয় হ'ব তো এইটো তলফালে পরি থাকিব কার্সিরে তলফালে মুখ করে থাকা কার্সি বুঝা যায় এইটো হল অধক্ষেপ তো অধক্ষেপনো কাক কয় রাসায়নিক বিক্রিয়াত উৎপন্ন হওয়া অদ্রাব্য গোটা পদার্থক অধক্ষেপ বুলি কুয়া হয় ইয়াক আমি তলফালে মুখ করে থাকা এই কার্সিণে দেখা হয় ঠিক এবার আমি লোক এগারো নম্বর জারুণ বিক্রিয়া অক্সিডেশন রিয়েকশন যাত পদার্থ অক্সিজেন লাভ করে বা হাইড্রোজেন হের তাক জারণ বিক্রিয়া বলে অক্সিজেন লাভ পারে বা পারে। তাক আমি জারণ বিক্রিয়া বুলি কম ঠিক আছে যেনে কার্বন প্লাস অক্সিজেন তাপ দিলে কার্বন আর হয় কি হবো কার্বন অক্সাইড উৎপন্ন হব ইয়াত কার্বনে কি করে অক্সিজেনটো লাভ করে প্লাস কার্বন অক্সাইড হল তো কার্বনটা জারিত হয় কার্বন অক্সাইড উৎপন্ন ইয়াত লিখা আছে কার্বনটা কার্বন লৈ জারিত হৈছে। সেই ধরনের আমি জাৰণ বিক্ৰিয়াৰ বিপৰীতটো বীজাৰণ বিক্ৰিয়া আমি আলোচনা কৰোঁ ৰিডাকশ্যন ৰিয়েকশ্যন যি বিক্ৰিয়াত পদাৰ্থই অক্সিজেন হেৰুৱাই এইবাৰ আগতে আছিলে অক্সিজেন লাভ কৰে বা হাইড্ৰজেন হেৰুৱাই ইয়াত আমি কি হ'ব ইয়াত ওলোটা হ'ব অক্সিজেন হেৰুৱাই বা হাইড্ৰজেন লাভ কৰে তাক বীজাৰুণ বিক্ৰিয়া বোলে যেনে কপাৰ অক্সাইড আৰু প্লাছ কৰিছোঁ হাইড্ৰজেন টাপ ইয়াত যদি দিয়া যায় তেনেহ'লে বিক্ৰিয়া হয় বিক্ৰিয়া যোৱা পদাৰ্থ কপাৰ হ'ব অক্সিজেনটো হেৰুৱালে অক্সিজেন হেরোয়ালে মানে কপারট বিজারিত হয়েছে কি কপার অক্সাইডটি বিজারিত হয় কপার উৎপন্ন হয়েছে ঠিক আছে আর ইফলে এইচ টুও উৎপন্ন হয়েছে ইয়ে হাইড্রোজেনটে কি করেছে হাইড্রোজেনটে অক্সিজেন পালে তো এইচ টুও উৎপন্ন হয়েছে ই জারিত হয়েছে হাইড্রোজেনটা জারিত হয়ে হাইড্রোজেন ইয়াত কি এইচ টুও উৎপন্ন করেছে আর কপার অক্সাইডটি বিজারিত হয়েছে অক্সিজেন হেরাইছে মানে বিজারিত হয়েছে গতি কপার উৎপন্ন করে ইয়াত লিখি দিছি কপার অক্সাইডে অক্সিজেন হেৰুৱাই কপারলৈ বিজারিত হৈছে আৰু হাইড্রোজে হাইড্রোজেন গেছটোৱে অক্সিজেন লাভ কৰি H2O লৈ জারিত হয়েছে এটা উপর উদাহরণ তো লওয়ার দরে এটা বিক্রিয়াতে জারণ আৰু বিজারণ দুইটা পাৰে তেনেকুৱা বিক্রিয়া আমি কি কও ইয়াত লৈছো জারণ বিজারণ বা রেডক্স বিক্রিয়া রেডক্স বুলিও কব পাৰে তো ইংলিছত বুলি কোৱা যায় যদি এটা ৰাসায়নিক বিক্ৰিয়াত এটা বিক্ৰিয়ক পদার্থ জারিত হওতে আনটো বিজাৰিত হয় তেনে বিক্ৰিয়াক ৰেডক্স বিক্ৰিয়া বোলা হয় যেনে জিংক অক্সাইড প্লাছ কাৰ্বন ওপৰৰ উদাহৰণটোও দিব পাৰা ইয়াতে চোৱা তাপ প্ৰয়োগ কৰাৰ ফলত জিংকটো অক্সিজেন হেৰুৱাইছে গতিকে জিংক অক্সাইডে অক্সিজেন হেৰুৱাইছে গতিকে জিংকলৈ কি হৈছে বিজাৰিত হৈছে অক্সিজেন হেৰুৱালে বিজাৰিত হৈছে আকৌ কাৰ্বনে অক্সিজেন লাভ কৰি কাৰ্বন মন অক্সাইড চি অ' চি অ' টো নহয় দেই চি অ' ও কার্বন মনোক্সাইড লৈ জারিত হয়েছে কার্বনে অক্সিজেন লাভ করে সিও লৈ জারিত হয়েছে আর জিঙ্ক অক্সাইডে অক্সিজেন হেৰুৱাই জিঙ্ক বিজারিত হয়েছে ঠিক আছে তো ইয়াতে আমি পড়ি লো যে জারক পদার্থন কাক কই জারক পদার্থনো কাক কোয়া হয় যি পদার্থ নিজে বিজারিত হয় আনক জারিত করে সেইটুকে আমি জারক পদার্থ বলি কম। ভালক মন করা নিজে বিজারিত হব মানে নিজে অক্সিজেন হেরোয়াব আর আনক অক্সিজেন দিব সেইটার কথা যে পদার্থ নিজে বিজারিত হয়ে আনক জারিত করে তাকে জারক পদার্থ বোলা হয় উপর উদাহরণ তো জিঙ্ক অক্সাইডে অক্সিজেন এখানে জিঙ্ক উৎপন্ন হয়েছিল এখানে জিঙ্ক অক্সাইডক জারক পদার্থ বুলি কোয়া যাব এতিয়া হলে আমি কথা ক্ষয়ভবন করশন জলীয় বাষ্প এসিড আদির প্রভাবত ধাতুর পৃষ্ঠভাগ ক্ষয় হওয়া প্রক্রিয়াটুকে আমি বুলি কম ঠিক আছে জলীয় বাষ্প এচিড আদিৰ প্ৰভাৱত ধাতুৰ পৃষ্ঠভাষয় হৈ হোৱা প্ৰক্ৰিয়াটোকে আমি শৈভৱন বুলি কওঁ যেনে লোট মামৰে ধৰে যে সেইটো এটা শৈভৱন প্ৰক্ৰিয়া ঠিক আছে দুৰ্গন্ধিতা বা ৰেঞ্চিডিটি তেল অথবা চৰ্বিযুক্ত খাদ্য দীৰ্ঘসময়ৰ কাৰণে ৰাখি থ'লে বেয়া গোন্ধ আৰু স্বাদৰ সৃষ্টি হয় ঠিক আছে বেয়া গোন্ধ ওলাব পাৰে বা তাৰ টেষ্টটো বেয়া হৈ যাব পাৰে হয়নে ইয়াৰ কাৰণ হ'ল এনে খাদ্যৰ দ্ৰব্যত থকা তেল আৰু চৰ্বি বায়ুৰ অক্সিজেনৰ দ্বাৰা জাৰিত হয় মানে অক্সিজেনৰ লগত ৰিয়েকশ্যন কৰে বিক্ৰিয়া ঘটে এই পৰিঘটনাটোকে আমি দুৰ্গন্ধিতা বা ৰেঞ্চিডিটি বুলি কওঁ ঠিক আছে তো এইখিনিলৈকে আছিলে গোটেই পাঠটোৰ জানিবলগীয়া কথা এইখিনি যদি জানি লোৱা তেনেহ'লে পাঠটো ফিফটি পাৰ্চেণ্ট তোমালোকে জনা হৈ যাবা আৰু ইয়াৰ পিছৰ ভিডিঅ'ত আমি কুৱেশ্যন আনচাৰখিনি আমি আলোচনা কৰিম ঠিক আছে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল